শিলাপথাৰৰ কুলমুৱাত এগৰাকী বোৱাৰীৰ মৃত্যুক লৈ উত্তেজনা। চিকিৎসকৰ ভুল চিকিৎসাৰ বাবে মৃত্যু হোৱাৰ অভিযোগ ৰাইজৰ। শিলাপথাৰৰ সমীপৰ কুলামুৱা বঙালী গাঁৱৰ এগৰাকী বোৱাৰীৰ মৃত্যুক লৈ উত্তেজনাৰ সৃষ্টি হৈছে। ধেমাজি অসামৰিক চিকিৎসালয়ৰ ডক্টৰ টিকেন্দ্ৰজী টাইট নামৰ প্ৰসূতি বিভাগৰ চিকিৎসকজনৰ ভুল চিকিৎসাৰ বাবে বোৱাৰীগৰাকীয়ে কৰুণ অকাল মৃত্যুক সাৱটি ল'বলগীয়া হোৱাৰ ৰাজহুৱা অভিযোগ উত্থাপন হৈছে। পৰিয়ালৰ লোকে জানিবলৈ দিয়া অনুসৰি কুলামুৱা বঙালী গাঁৱৰ ৰাজীৱ দুৱৰা নামৰ লোকজনৰ আজিৰে পৰা প্ৰায় 2 বছৰৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হোৱা 21 বছৰীয়া পত্নী প্ৰণীতা গগৈ দুৱৰাক যোৱা 2 ছেপ্টেম্বৰত সন্তান জন্ম দিবৰ বাবে ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিছিল। কালি চিকিৎসালয়খনৰ প্ৰসূতি বিভাগৰ টিকেন্দ্ৰজী টাইট নামৰ চিকিৎসকজনে মহিলাগৰাকীক চিজাৰিয়ান কৰি এটি পুত্ৰ সন্তান জন্ম দিয়ে যদিও অস্ত্ৰোপচাৰৰ প্ৰায় 1 ঘণ্টাৰ পিছতেই হঠাতে সংকটজনক হৈ পৰাত ততাতৈয়াকৈ ডিব্ৰুগড়লৈ নিয়ে যদিও প্ৰথমে মহিলাগৰাকীৰ মৃত্যু হয়। মহিলাগৰাকীক চিকিৎসকজনে ভুল অস্ত্ৰোপচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। আনকি মহিলাগৰাকীক অক্সিজেন দিয়াৰ নামত এটা খালী চিলিণ্ডাৰ ব্যৱহাৰ কৰিছিল বুলি অভিযোগ উত্থাপিত হৈছে। ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে চিকিৎসকজনক তৎকালে নিলম্বন কৰি চিকিৎসকগৰাকীৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে। অন্যথা তেওঁলোকে আন্দোলনৰ পন্থা গ্ৰহণ কৰিব বুলিও সকীয়াই দিছে। আচলতে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে প্ৰশ্ন কৰিব খুজিছোঁ যে ধেমাজি অসামৰিক চিকিৎসালয়ত প্ৰকৃততে হৈছে কি? সন্তান জন্ম দিয়া নামত তাত মাতৃ বাৰে বাৰে মৃত্যু হ'বলগীয়া হয় কিয়? আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে প্ৰশ্ন কৰিছোঁ। আচলতে তাত এজন অপৰিপক্ক এজন ডক্টৰ থকাৰ কাৰণে হয়তো বাৰে বাৰে প্ৰসূতি জন্ম দিয়া সময়ত মাতৃ মৃত্যু হ'বলগীয়া হৈছে। গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে অসম চৰকাৰ আৰু ধেমাজি জিলা প্ৰশাসনক আমি দাবী উত্থাপন কৰিছোঁ যে ধেমাজি অসামৰিক চিকিৎসালয়ত যিজন টিকেন্দ্ৰজিৎ টাইট নামৰ যিগৰাকী ডক্টৰ আছে, এই ডক্টৰগৰাকীক অতি শীঘ্ৰে নিলম্বন কৰিব লাগে আৰু তেওঁৰ ওপৰত আইনগত ব্যৱস্থা ল'ব লাগে। আমি জানিব পাৰিছোঁ যে গোলামৰা এই মহিলাগৰাকীক তাত চিকিৎসা কৰিবলৈ নিয়াৰ সময়ত তাত যিধৰণে তেখেতক ব্যৱস্থা কৰি দিব লাগিছিল, তেওঁ অপাৰেশ্যনৰ সময়ত যিসমূহ ব্যৱস্থা কৰিব লাগিছিল সেই যাৱতীয় ব্যৱস্থা নকৰাৰ কাৰণে হয়তো এই মহিলাগৰাকীৰ মৃত্যু হৈছে। আমি শুনিবলৈ পাইছোঁ যে মহিলাগৰাকীক যেতিয়া গেছ দিবলগীয়া হৈছিল তেতিয়া কিন্তু খালী চিলিণ্ডাৰ ব্যৱহাৰ কৰা হৈছিল। গতিকে এয়া অতি দুৰ্ভাগ্যজনক, ধেমাজি জিলাখনৰ ভিতৰতে এখন নাম থকা চিকিৎসালয় য'ত গেছৰ সলনি খালী চিলিণ্ডাৰ ব্যৱহাৰ কৰিবলগীয়া হৈছে। সঁচাকৈ এয়া অসম চৰকাৰৰ ফুকুলা চোৰটো ইয়াত উদঙাই দিছে। গতিকে আমি দাবী উত্থাপন কৰিছোঁ এই সমস্যাবোৰ সমাধান হ'ব লাগিব। অসম চৰকাৰে বাৰম্বাৰ তেখেতলোকে ঢাক ঢোল বজাই আছে, ৰং চঙীয়া সপোন দেখাই আছে, স্বাস্থ্য বিভাগৰ উন্নতিৰ কথা কৈছে, কিন্তু স্বাস্থ্য বিভাগৰ উন্নতি প্ৰকৃততে কি হৈছে? মাতৃয়ে যদি সন্তান জন্ম দিয়া সময়ত যদি মাতৃ মৃত্যু হ'বলগীয়া হয় তেতিয়াহ'লে ইয়াতে ওলাই পৰিছে যে অসম চৰকাৰৰ স্বাস্থ্য বিভাগটো বৰ্তমান কি পৰ্যায়ত আছে। গতিকে আমি স্পষ্টভাৱে কৈছোঁ এই ঘটনা আমি ন্যায় পাব লাগিব, এই ঘটনা উচিত আইনী ব্যৱস্থা হ'ব লাগিব। যদি এই ঘটনা ন্যায় নাপায় তেতিয়াহ'লে আমি ছাত্ৰমুক্তি সংগ্ৰামটিয়ে এই ঘটনাক লৈ আমি ৰাজপথলৈ যাবলৈ বাধ্য হ'ম। লগতে আজি গাঁৱৰ ৰাইজে জানিবলৈ দিছে যে এই ঘটনা সন্দৰ্ভত টিকেন্দ্ৰজিৎ টাইটৰ ওপৰত এটা গোচৰ তৰা হ'ব আৰু এই গোচৰৰ ভিত্তিত যদি প্ৰশাসনে ব্যৱস্থা নলয় তেতিয়াহ'লে অনাগত দিনত কিন্তু এই কুলামুৰা গাঁওবাসী ৰাইজে জংগী আন্দোলন কৰিবৰ কাৰণে বাধ্য থাকিব। ইমাৰজেঞ্চি বুলি আমি ভৰালোগে, সেয়াটো ভৰাওঁতেনেও মানে তেওঁ আমাৰ পেচেণ্টটো নেচাই পিনে পেচেণ্টটো কেণ্ডেল লগাই চেলাইন দিবৰ কাৰণে কেণ্ডেল লগাই মেলি হেৰি কৰি থৈ পিনে অঁতৰাই আকৌ বেলেগ এটা পেচেণ্ট হেৰি কৰি পিনে আকৌ আমাৰ পেচেণ্টটো চাইছে। ছাৰে অপাৰেশ্যন কৰি মেলি চিটত যেতিয়া হোৱাৰ পিছত তাইৰ পেটটো বিষাইছে বুলি কৈছে, গোটেইজনী বিষত একেবাৰে হেৰি কৰি উঠিছে। তাৰ কাষৰ মানুহবিলাকক সুধিছোঁ তোমালোকৰ অপাৰেশ্যন কৰোঁতে বিষাইছিলে নেকি, আমি গমেই নাপাওঁ বোলে, এইডোখৰ বেজী দি মাৰি লয় নহয় সেইবুলি কৈছে। তেতিয়া আমি চিন্তা কৰিছোঁ তাইৰ পেটটোনো কি কাৰণে বিষাইছে। বাইদেউ এগৰাকীয়ে বেজী চিলাইনত বেজী এটা আৰু কেণ্ডুলাত বেজী এটা দিছে বুলি কৈছে, দিয়াৰ পিছত 10 মিনিটমানৰ পিছতে ঘামি গোটেইজনী ফুলি আহিলে আৰু একেবাৰে অচেতন হৈ গ'ল বুলি কৈছে। 1 ঘণ্টাৰ আগত অপাৰেশ্যন কৰা মানুহজনী গোটেই হাত ভৰি উচাই একদম ধাম ধাম মাৰিবলৈ ধৰিছে, ভৰি ফালেও ধৰিছোঁ আমি আৰু মূৰ ফালেও ধৰিবলগীয়া হৈছে। ডক্টৰ নাথে চাইড কৰিছে, মোৰ নিজৰ দাদা হয়, মই কৈছোঁ কেলে চাইড কৰিছে তোমাৰ ভালে যাব বুলি কৈছে। তেতিয়া বেজীটো এটা দিছে চেলাইনত, এটা দিছে কেণ্ডেলত দিছে। কেণ্ডেলত মাৰোঁতে মানুহজনী 10-15 মিনিটৰ পিছত পেট ফুলিছে, মুখ ফুলিছে, চকু ফুলিছে, উৎপাত বেছি হৈছে, ৰ'দত নাই, তেতিয়া বেছি চেছ হৈছে মানে, মেইন অক্সিজেন নাই, হেৰিয়ত চিলিণ্ডাৰ লগাই থৈ দিছে মুখত, সেইটো চবেই চাইছে, গাড়ী চাইছে। তেখেতজন বেছি হোৱাৰ পিছত এজন ওচৰৰ গাড়ীৱলা ড্ৰাইভাৰজনে আহি নহয় বুলি ডিব্ৰুগড়লৈ যাব বুলি ক'লে। পোনপ্ৰথমে আমি প্ৰশ্ন কৰিব খুজিছোঁ যে ধেমাজি অসামৰিক চিকিৎসালয়ত প্ৰকৃততে হৈছে কি? তাত
শিশু জন্ম দিয়া নামত মাতৃক যি ধৰণে ব্যৱহাৰ কৰা হয় আমি দেখিবলৈ পাইছোঁ যে য'ত শিশু জন্ম দিয়া যিটো তেওঁলোকৰ বিভাগ আছে এই বিভাগটোত মানে মাতৃসকলক গৰু ছাগলী পেলাই থৈ দিয়াৰ লেখীয়া পেলাই থৈ দিয়া প্ৰথম কথা। আৰু দুই নম্বৰ কথা, এগৰাকীয়ে নহয় এতিয়া বৰ্তমান আমি য'ত আছোঁ কোলামৰা এই মহিলাগৰাকীয়ে নহয় বিভিন্ন সময়ত তাত প্ৰসূতি জন্ম দিয়া সময়ত কিন্তু মহিলা মৃত্যু হৈছে। টিকেন্দ্ৰজিৎ টাইট নামৰ এগৰাকী ডক্টৰ আছে যিগৰাকী ডক্টৰ অপৰিপক্কতাৰ কাৰণে তেখেতে যিধৰণে চিকিৎসা কৰিব লাগে তেখেতৰ সামান্য জ্ঞান নথকাৰ কাৰণে আজি মহিলা মৃত্যুমুখত পৰিবলগীয়া হয়। গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰামীতে স্পষ্টভাৱে কৈছোঁ, আমি অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ যে টিকেন্দ্ৰজিৎ টাইটক অতি শীঘ্ৰে তেখেতক চাকৰিৰ পৰা নিলম্বন কৰিব লাগে আৰু যিধৰণে তেখেতে এগৰাকীৰ পিছত আন এগৰাকী মহিলাক হত্যা কৰিছে, আচলতে এইটো হত্যা কৰা হয়, গতিকে তেখেতৰ ওপৰত আইনগতভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আপোনালোকে দেখিছে আজি কোলামৰা এই মহিলাগৰাকী যেতিয়া ধেমাজি অসময়ত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল তেতিয়া এই মহিলাগৰাকী গৰ্ভৰ পেট ফালি সন্তান জন্ম দিয়া আছিল আৰু জন্ম দিয়াৰ পিছত সন্তানটো জন্ম দিয়াৰ পিছত তেখেতক চিকিৎসা কৰিব নোৱাৰোঁ বুলি কৈ ডিব্ৰুগড়লৈ এফায়াৰ কৰাটো ইয়াৰ মাজত আমি ছাত্ৰমুক্তি সংগ্ৰামীতে ৰহস্য গুণ পাইছোঁ। ইয়াত ৰং ট্ৰিটমেণ্ট হৈছে, ৰং ট্ৰিটমেণ্ট হোৱাৰ কাৰণে হয়তো এই মহিলাগৰাকী মৃত্যুমুখত পৰিছে। গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে আছোঁ টিকেন্দ্ৰজিৎ টাইটক অতি শীঘ্ৰে চাকৰিৰ পৰা নিলম্বন কৰক আৰু তেখেতৰ ওপৰত তেখেতলোকৰ বিভাগীয় তৰফৰ পৰা আইনগতভাৱে ব্যৱস্থা গ্ৰহণ